মৰমৰ তৃতীয় শ্ৰেণী অকণিহঁত, তোমালোক নিশ্চয় কুশলে আছা। তোমালোকে বাৰু ভালদৰে পাঠবোৰ পঢ়িব পাৰিছানে? যিকোনো পাঠেই, যিকোনো বিষয় হওক, যিকোনো পাঠেই হওক, তোমালোকে স্বৰচিহ্নবোৰ শিকিলা, তাৰপিছত যুক্তাক্ষৰ শিকিলা, এতিয়া তোমালোকে পাঠ পঢ়িব লাগে নহয়নে, বাৰু ৰিডিং কৰিব লাগে। এই ৰিডিংবোৰ সলসলীয়াকৈ, স্পষ্টকৈ, শুদ্ধ উচ্চাৰণেৰে কৰিব পাৰিলেহে তোমালোকে মজা পাবা। আৰু যে পাঠ পঢ়িব পাৰে তেওঁৱে আটাইবোৰ বিষয়ো শিকিব পাৰে। যিজনে ভালদৰে পঢ়িব পাৰে তেওঁ গণিতো ভালদৰে কৰিব পাৰিব, পৰিৱেশ অধ্যয়নো ভালদৰে কৰিব পাৰিব, বা আন আন বিষয়বোৰো ভালদৰে কৰিব পাৰিব। ঠিক আছে, আজি মই তোমালোকৰ পাঠ নম্বৰ 2 একতাৰ বল, এই পাঠটো মই তোমালোকক ধুনীয়াকৈ পঢ়ি বুজাই দিম। আৰু পাঠবোৰ পঢ়িলে নহ'ব, পাঠৰ যিবিলাক কথা সেই কথাৰ ভাবৰ লগত তোমালোকে একেবাৰে মিলি যাব লাগিব। আৰু যেতিয়া তোমালোকে নিজে পঢ়ি বুজি পাবা তেতিয়াহে আচল ৰসটো পাবা, নহয়নে বাৰু? লোকে যিমানেই কওক কিন্তু নিজে পঢ়িলে আচল সোৱাদটো ওলায়। ঠিক আছে, তেন্তে তোমালোকে আটাইয়ে পেঞ্চিল ধৰি চাই যোৱা, মই পটাপট পঢ়ি গৈছোঁ, তোমালোকে মন কৰি যাবা। একতাৰ বল, একতা মানে কি? একতা মানে হৈছে একেলগে থকা, বল মানে হৈছে শক্তি, একেলগে থকাৰ শক্তি, নহয়নে বাৰু? ঠিক আছে, মহিকান্ত বৰুৱা গাঁওখনৰ গাঁওবুঢ়া, কোন আছিলে? মহিকান্ত বৰুৱা গাঁওখনৰ গাঁওবুঢ়া। তেওঁ গাঁওখনৰ মানুহক মিলা প্ৰীতিৰে থাকিবলৈ সময়ে সময়ে উপদেশ দিয়ে। কি দিয়ে? মিলা প্ৰীতিৰে গাঁওখনৰ মানুহবোৰক, গাঁওবুঢ়াৰ কামেই সেইটো, নহয়নে বাৰু? গাঁওখনৰ মানুহবোৰক কি কৰে? মিলা প্ৰীতিৰে থাকিবলৈ তেওঁ উপদেশ দিয়ে। কিন্তু তেওঁৰ নাতি নাতিয়েকহঁতৰ মাজত মিল নাছিল। তেওঁ আকৌ লোকক উপদেশ দিছে যে গাঁওখনৰ মানুহবোৰক, কিন্তু ঘৰতে কি হয়, তেওঁৰ নাতি নাতিয়েকহঁতৰ মাজত আকৌ মিল দেখা নাপাইছিল, মানে অনবৰতে কাজিয়া পেচাল কিবাকিবি দেখি আছিল, নহয়নে? তেতিয়া তেওঁ মনটো বেয়া লাগিছিল, নহয়নে বাৰু? মিল নাছিল, নাতি নাতিয়েকহঁতৰ মাজত মিলা প্ৰীতি নোহোৱা দেখি মহিকান্তৰ মহা চিন্তা। তেওঁলোকক ভালকৈ থাকিবলৈ কয় আৰু ঘৰতে, নিজৰ ঘৰতে আকৌ কি হয়, নাতিয়েক নাতিয়েকহঁতে কাজিয়া পেচাল কৰি থাকে। সেই কথাটো লৈ তেওঁৰ মূৰত মহা চিন্তা হ'ল, তেওঁ মনত দুখ লাগিছে। মানে এনে অৱস্থাত এদিন যহকালি সন্ধিয়া ককাক মহিকান্তই সিহঁতক কাষলৈ মাতি আনি ক'লে, আটাইবোৰকে কাষলৈ মাতি আনিলে, ক'লে তেওঁ মানে কথাষাৰ কেনেকৈ ক'ব ভাবি আছে আৰু, আজি মই তোমালোকক এটা মজ্জাৰ সাধু ক'ম। কি বুলি ক'লে? আজি মই তোমালোকক এটা মজ্জাৰ সাধু ক'ম, মানে মজ্জাৰ সাধু, মানে খুব ভাল লগা সাধু ক'ব। সাধু ক'ব বুলি কোৱাৰ লগে লগে সিহঁতে ককাকৰ কাষত জুম বান্ধিলে, গোটেইবোৰ চাপি গুচি আহিলে সাধু শুনিবলৈ। এনেও ভাল পায়, তোমালোকেও ভাল পোৱা নহয়নে? ককাকে আৰম্ভ কৰিলে, এতিয়া কেনেকৈ আৰম্ভ কৰিলে, ককাকে সাধুটো ক'ব আৰু, গোটেইখিনিয়ে ধুনীয়াকৈ বহি ল'লে, এতিয়া ককাকে সাধুটো ধুনীয়াকৈ কৈ যাব। এখন গাঁৱত এজন খেতিয়ক আছিল। খেতিয়কজনৰ 4 পুতেক, পুতেককেইজনৰ মাজত একেবাৰে মিলা প্ৰীতি নাছিল। দেউতাকে সৰুৰে পৰা তেওঁলোকক নানান মূল্যৱান উপদেশ দি আহিছিল, কিন্তু দেউতাকৰ উপদেশলৈ পুতেকহঁতে কি কৰিছিলে, কাণসাৰেই কৰা নাছিল। খেতি কাৰ কথা কৈ আছে, এজন খেতিয়কৰ কথা কৈ আছে। কোনে কৈ আছে? ককাকে কৈ আছে। ককাক কোন আছিলে? মহিকান্ত বৰুৱা, নহয়নে? তেখেতে কৈ আছে, হে দেই, তেখেতে সাধুৰ নিচিনাকৈ কাহিনীটো কৈ আছে। দেউতাকে বহু কষ্টৰে খেতি বাতি কৰি পৰিয়ালটো পোহপাল দিছিল, দেখিছানে? বহু কষ্টৰে খেতি বাতি কৰি পৰিয়ালটো পোহপাল দিছিল। পুতেকহঁতে কিন্তু দেউতাকৰ কোনো ধৰণৰ সহায় কৰা নাছিল। পুতেকহঁতে দেউতাকক আকৌ সহায় নকৰোঁ কোনো, তোমালোকে ঘৰত মা দেউতাক সহায় কৰিবা, কাৰণ ছোৱালীয়ে মাকক সহায় কৰিব, ল'ৰাই দেউতাকক কামত, যিকোনো কামত সহায় কৰিব লাগে। কিন্তু এই ককাকে কোৱা কাহিনীটোত কিন্তু সহায় কৰা নাছিল। খেতিয়কজন ক্ৰমে বুঢ়া হৈ আহিলে,
পুতেকহঁতৰ স্বভাৱ দেখি চিন্তাত তেওঁৰ টোপনি নহা হ'ল। দেখিছানে, বুঢ়া হৈ আহিলে এতিয়া সিহঁতে কি কৰিব, এনেকৈ থাকিলে কি হ'ব, এইবোৰ ভাবি চিন্তি তেওঁৰ টোপনিয়ে নহা হ'ল। তেওঁ ভাবিলে এনেদৰে থাকিলে পুতেকহঁত ভৱিষ্যতে বিপদত পৰিব। তাকে ভাবি তেওঁ ল'ৰাহঁতক কথাই কামে বুজাবলৈ এটা বুদ্ধি পাঙিলে। এতিয়া কেনেকৈনো তেওঁলোকক কাম মানে কথাখিনি বুজাব, সেইখিনি কৰিবলৈ এটা বুদ্ধি পাঙিলে মানে সাজিলে আৰু। এদিন তেওঁ পুতেকহঁতক কেইডালমান ইকৰাৰ কাঠি আনিবলৈ ক'লে। কোনে ক'লে? খেতিয়কজনে ইকৰাৰ কাঠি আনিবলৈ ক'লে। দেউতাকৰ কথামতে পুতেকহঁতে ইকৰাৰ কাঠি কেইডালমান আনিলে। তেতিয়া দেউতাকে প্ৰত্যেকক একোডালকৈ কাঠি ভাঙিবলৈ দিলে। চাৰিওজনে সেই কাঠি অনায়াসে ভাঙিলে। এডালডাল কাঠি পটককৈ ভাঙি পেলালে, নহয়নে বাৰু? বল আছেই গাত, পটককৈ ভাঙি পেলালে আৰু ভঙা চিঙা কামবোৰ ভালেই পায়, নহয়নে বাৰু? এইবাৰ দেউতাকে কাঠিবোৰ মুঠা বান্ধি পুতেকহঁতক এজন এজনকৈ ভাঙিবলৈ দিলে। এইবাৰ সেই কাঠিবোৰ মানে ইকৰাৰ কাঠিবোৰ মুঠা মুঠা কৰি বান্ধি দিলে। এডাল দিওঁতে পটপট পাৰিলে, কিন্তু এতিয়া এমুঠা একেলগে ভাঙিবলৈ কৈছে। তেওঁলোকে প্ৰত্যেকে মুঠাটো ভাঙিবলৈ চেষ্টা কৰিলে, কিন্তু বহু চেষ্টাৰ মূৰতো কোনো এজনেও কাঠিৰ মুঠাটো ভাঙিব নোৱাৰিলে। দেখিছানে, কোনেও ভাঙিব নোৱাৰিলে। কি কাৰণে ভাঙিব নোৱাৰিলে বাৰু? মুঠাটো একেলগে ভাঙিবলৈ অকণমান টান হয়, নহ'লে এডালকৈ ভাঙিবলৈ ভাল, কিন্তু একেলগে মুঠাটো ভাঙিবলৈ অকণমান কষ্ট হয়। তেতিয়া দেউতাকে চাৰিজন পুতেকক কাষলৈ মাতি আনি ক'লে, যেতিয়া নোৱাৰিলে তেওঁলোকে সফল নহ'ল, তেতিয়া আটাইকেইজনকে মাতি আনি ক'লে, এতিয়া বুজিলানে বোপাইহঁত? কৈছে, এতিয়া বুজিলানে বোপাইহঁত, তোমালোক আটায়ে একোডালকৈ কাঠি দিওঁতে সহজে ভাঙিব পাৰিলা, কিন্তু গোটেইকেইডাল কাঠি মুঠা বান্ধি দিওঁতে ভঙাত সফল হ'ব নোৱাৰিলা। ঠিক তেনেদৰে একেলগে মিলাপ্ৰীতিৰে চলিলে কোনেও তোমালোকৰ একো হানি বিঘিনি ঘটাব নোৱাৰে। যদি তোমালোকে একেলগে থাকা, তেতিয়াহ'লে তোমালোকক কোনেও একো কৰিব নোৱাৰে, নহয়নে বাৰু? অকল থকাটোৱে নে কাম বন যিয়ে নকৰা, একেলগে কৰাৰ থাকিলে, একেলগে কৰিলে কোনেও একো বিপদ ঘটাব নোৱাৰে। খেতি বাতি, বেপাৰ বাণিজ্যটো সফল হ'ব পাৰিবা হওক। তোমালোকে বিদ্যালয়ত দেখোন একেলগে থাকা, তেতিয়া কাৰোবাৰ কিবা হ'লে আটাই সহায় কৰা, নহয়নে বাৰু? অকলে অকলে থাকি ভাল লাগে জানো, লগে ভাগে কাম কৰি কিমান মজা লাগে, সেই কথাটো বুজাবলৈকে এইখিনি কৰা হৈছে, নহয়নে বাৰু? প্ৰত্যেকে ঘৰৰ প্ৰতিজন সদস্যৰ দিহা পৰামৰ্শ লৈ কাম কাজ কৰিলে সফল নোহোৱাৰ কাৰণ নাই। কাৰণ প্ৰত্যেকেই যদি গোটেই আটাইবোৰৰ কথা শুনে, ঘৰৰ মানুহৰ লগত মিলাপ্ৰীতিৰে চলে, তেতিয়াহ'লে কিবা কাম কৰিব নোৱাৰিলেও আটাই শিকাই দিব, নহয়নে? আৰু তোমালোকেও শ্ৰেণীত ক্লাছত যেতিয়া এজনে নোৱাৰা, বাকীকেইজনে আটাইকেইজনে আলোচনা কৰি কথাটো উলিয়াব পাৰা নিশ্চয়, নহয়নে? গ্ৰুপ ডিছকাশ্যন হয়, গতিকে একেলগে থাকিলে সেয়ে সুবিধা। সকলো কামকে লগে ভাগে আনন্দেৰে কৰাৰ চেষ্টা কৰিবা। চাৰিওজন পুতেকে কথাটো বুজি পালে আৰু একেলগ হৈ কামত লাগিলগৈ। তেতিয়া বুজি পালে কথাটো যে হয়, কথাটো দেউতাই কোৱা কথাটো হয়, আৰু তোমালোকেও সেইটো প্ৰমাণ নিশ্চয় পাইছা। অকলে কৰাতকৈ লগে ভাগে স্কুলত কাম কৰোঁতে আটাইবোৰে কৰিলে কিমান ফূৰ্তি লাগে, নহয়নে? সেই আৰু একো কামটো ভাগৰো নালাগে, সহজতে কৰিব পৰা, সেই কথাটোকে কৈছে। সাধুটো শেষ কৰি ককাকে ক'লে, এতিয়া বুজিলানে, মিলিজুলি থাকিলে তোমালোক কেতিয়াও বিপদত নপৰা, সকলো কামতে সাফল্য অৰ্জন কৰিব পাৰিবা। এতিয়া যোৱা হওক ফলি পুথি লোৱাগৈ। এইখিনি কথা কোৱাৰ পিছত, সাধুটো কোৱাৰ পিছত কি হ'ল, এতিয়া কি হ'ল, ফলি পুথি ল'বলৈ গৈছে। কাক কৈছে বাৰু এইখিনি কথা? কোনে ক'লে বাৰু? সাধুটো শেষ কৰি ককাকে ক'লে। কোনে ক'লে? মহিকান্ত বৰুৱাই ক'লে, জানে? ককাকে, নাতিয়েকহঁতক ক'লে।
সেই সাধুটো ক'লে, কাহিনীটো ক'লে, তাৰপিছত ক'লে যে এতিয়া বুজিলানে, মিলিজুলি থাকিলে তোমালোক কেতিয়াও বিপদত নপৰা, সকলো কামতে সাফল্য অৰ্জন কৰিব পাৰিবা। এতিয়া যোৱা হওক, পুথি ফলি পুথি লোৱা গৈ, তাৰমানে এতিয়া গৈ তোমালোকে কিতাপ পঢ়া। তেতিয়া লগে ভাগে পঢ়িলে, মিলিজুলি কাম কৰিলে, সকলোতে মানুহ সফল হয়, নহয়নে? গতিকে আমি সেই কথাটোকে আজি শিকিলোঁ, নহয়নে? একতাই পৰম বল, একেলগে থাকিলে কোনেও একো কৰিব নোৱাৰে। ঠিক আছে, আজিলৈ আহোঁ।